হেল্ল' এভান মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এয়া দেখিছেনে ইয়াত দৌৰিবলৈ আহিলোঁ আজি বাৰটা বজাত দৌৰিবলৈ আহিছোঁ এতিয়া আমি তিনিটা ফিল ফিল্ডৰ আন কোনো নাই হাজবেণ্ড বেটি আৰু মই কষ্ট কৰি আছোঁ আৰু কি হয় নাজানো কষ্টৰ ফল মিঠা বুলি কয় এদিন নিশ্চয় ইয়াৰ ফলটো পাম সেইটো কাৰণে চেষ্টা কৰি আছোঁ ইয়াত এতিয়া আপোনালোকে আশীৰ্বাদ কৰিব যোৱাটো এইবাৰ ইণ্টাৰভিউ পাছ কৰিব পাৰোঁ দেই ভাগৰ লাগিলে অলপ সৰু শুই পিনি উঠি ভাত পানী খাই আজৰি হয় এতিয়া অকণমান বহি আছোঁ ভাবিছোঁ কি বুলি জানো ইমান ৰ'দত দৌৰাটো ইমান সহজ নহয় দেই ৰ'দত দৌৰি প্ৰেক্টিচ কৰিব পাৰিলেহে কিবা এটা খাইছে কাৰণ এতিয়া এক্সাম হ'ব আপোনাৰ মানে ফিজিকেল টেষ্টবিলাক হ'ব আপোনাৰ জুন জুলাইত জুন জুলাত কেনেকুৱা সিমান দূৰ গৰমত আপুনি দৌৰিব পাৰিব লাগিব তেতিয়াহে জীৱনত সাফল্য অৰ্জন কৰিব পাৰিব কিবা এটা কৰিব হ'লে কষ্ট কৰিবই লাগিব হৈছে আমাৰ সুবৰ্ণ সুযোগ এই সুবৰ্ণ সুযোগটো আমি হেৰুৱাব নালাগে লাগিলে ইডাৰেই হওক আছাম পুলিচেই হওক বা অন্য আন যিবিলাক এক্সাম আছে সেইবিলাকেই হওক সেইবিলাক মানে হাতৰ পৰা হাৰি যাবলৈ দিব নালাগে যিমান পাৰি কষ্ট কৰি হ'লেও যিহেতু আমি দুখীয়া ঘৰৰ ল'ৰা ছোৱালী আমাক চাকৰি এটাৰ যথেষ্টই প্ৰয়োজন কাৰণ আমাৰ বিজনেছ কৰিবলৈ হ'লে মানে ইমানটো টকা নাই যিমানটো টকাৰ প্ৰয়োজন হয় সেইটো কাৰণে আমাক চাকৰি এটা খুবেই প্ৰয়োজন সেইটো কাৰণে আমি নিজৰ মানে প্ৰয়োজনীয় যিটো আমি সেইটো নিজেই যোগাৰ কৰি ল'ব লাগিব যিহেতু অসম চৰকাৰে সেইটো এটা খুব সুযোগ দিছে কোনো টকা পইচা নিদিয়াকৈ চাকৰি ল'ব পাৰি সেইটো কাৰণে এই সুযোগটো কোনো হেৰুৱাবই নালাগে ভাত খাবৰ কাৰণে আমাৰ বেটীয়ে বোলে হাতত দুখ পালে চাও কত দুখ পালে চাও চাও চাওঁ সেইটো কাৰণে উৎপাত কৰিব নালাগে বাপেকে পাউদাৰ লগাই দিছে জীয়েকক বিৰাট মৰম আৰু মৰম বোৰ সদায় এনেকেই থাকক সেইটোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ দেই ভাত পানী খাই উঠি ধুনীয়াকৈ ওলাই মেলি লৈছোঁ ওচৰতে বিহু এখন আছে তাকে চাবলৈ যাওঁ বুলি আৰু আপোনালোককো দেখুৱাম তেন্তে বোলো আজি বিহু মেলা চাবলৈ যাম লক্ষিপুর মাছ আপনাদের সম্মুখক্রিয় অভিনেতা দীপজ্যোতি ভগাই লব আৰু লাইটটো জ্বলাই থ'ব দেই অকল মোক দেখি থাকিলেই নহ'ব ময়ো ৰাইজক দেখি থাকিব লাগিব ভালে আছেনে সকলো দিয়ক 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 সকলোৱে ভালে থকাটোৱে লাগে আমাক কাৰণ আপোনালোক ভালে থাকিলেহে আমি ভালে থাকিম হয়নে অসমৰ প্ৰত্যেকজন অভিনেতা অভিনেত্ৰী সংগীত শিল্পী হওক যোনেই নহওক শিল্পী হওক জীয়াই থাকে ৰাইজৰ ওপৰত গতিকে ৰাইজ ভালে থাকক ৰাইজ ভালে থাকিলে আমিও ভালে থাকিম ভাল লাগিছেনে মোক দেখাত লাগিছেনে অঁ ইহা কি ক'লে লাগিছে বুলি কয় এনেকৈ দিছে তোক লাগিছে এইটো কি বুজি অ পোক মই বোলে এইটো কি আশীৰ্বাদ তোলাৰ বৰহিহঁত আছে একো নাই একো নাই যেনেকে মানুহে ভাল পায় কীট পাতন কৰি ভাল পায় একো নাই পোক এলুকেলো লৰা বুলি ভাবে